নমস্কাৰ সকলোকে আসামিজ এডুকেশ্যনাল জ্ঞান ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম NPS ৰ বিষয়ে। NPS আৰু GPF এই দুটাক লৈ হততে বহু ধৰণৰ প্ৰশ্ন উত্থাপন হৈ আছে আৰু GPF অৰ্থাৎ অল পেনশন সিস্টেমটো লাগু কৰিবৰ কাৰণে বা বাহাল ৰাখিবৰ কাৰণে NPS ৰ যিসকল কৰ্মচাৰী আছে সেই সকলে কিন্তু হততে বিভিন্ন ধৰণৰ দাবী মিটিং বা বিভিন্ন ধৰণৰ কাৰ্যকলাপ হাতত লোৱা দেখা গৈ থাকে আৰু অল পেনশন সিস্টেমটো বাহাল ৰখাৰ মূল তেওঁলোকৰ উদ্দেশ্য। আজিৰ ভিডিঅ'ৰ যোগেদি আমি এখন চিঠি আপোনালোকক দেখুৱাম। সেইখন ইতিমধ্যে আপোনালোকে স্ক্ৰীনত দেখি আছে। সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সন্থা চিঠিখন প্ৰকাশ কৰা হৈছিল 19 ডিসেম্বৰ 2021 চনত। বিষয় হৈছে সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সন্থাৰ আন্দোলনৰ সহযোগিতাৰ বাবে অনুৰোধ। মহাশয় নমস্কাৰ গ্ৰহণ কৰিব। সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সন্থালৈ সন্মান সহকাৰে জনাব বিচাৰিছো যে 5 ডিসেম্বৰ 2021 তাৰিখে অনুষ্ঠিত সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সন্থাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভাই অহা ইংৰাজী 27 ডিসেম্বৰ 2021 তাৰিখে অসমৰ কৰ্মচাৰী সমাজ জিন্দাবাদ অসম চৰকাৰ জিন্দাবাদ শীৰ্ষক এক আলোড়ন কাৰ্যসূচী সম্পন্ন কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰীয়ে বিত্তমন্ত্ৰী হৈ থাকোঁতেই ঘোষণা কৰা NPS কৰ্মচাৰীসকলৰ বাবে 10 দিন চাকৰি কৰিলেও 10 লাখৰ ন্যূনতম DCRG কাৰ্যকৰীকৰণ আৰু OPS অৰ্থাৎ অল পেনশন সিস্টেম ব্যৱস্থাৰ পুনৰ বাহালৰ বাবে সন্থাৰ জিলা সমিতিসমূহৰ দ্বাৰা আৰু স্থানীয় অৱসৰপ্ৰাপ্ত NPS শিক্ষক কৰ্মচাৰীসকলে নিজ নিজ জিলা উপায়ুক্তৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰদান কৰিব। সেইদিনা সন্থাৰ বিষয়ববীয়া সমন্বিত জিলা শিক্ষা বিষয়াসমূহলৈ গৈ চৰকাৰী নিৰ্দেশনাৰ পিছতো DCRG অনাদায়ৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি স্মাৰক পত্ৰ প্ৰদান কৰিব। এই পত্ৰৰ জৰিয়তে 27 ডিসেম্বৰ 21 তাৰিখে সন্থাই আহ্বান জনাব। কাৰ্যখনি এয়া হৈছে আপোনালোকক আমি জনালো। গতিকে আগন্তুক দিনত যি বৃহৎ কাৰ্যসূচী ল'বলৈ গৈ আছে NPS অধীনত থকা শিক্ষক কৰ্মচাৰী তাৰ কাৰণে সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সন্থাৰ আন্দোলনৰ সহযোগিতা জনাইছে তেওঁলোকে। এনেধৰণৰ NPSৰ খা খবৰ পাই থাকিবৰ কাৰণে আপোনালোকে আসামিজ এডুকেশ্যন জ্ঞান ইউটিউব চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।